গছে ডালে ডালে দিয়াহি এবাৰ ঢালি গছে গছে ডালে ডালে দিয়াহি এবাৰ ঢালি ফুলৰে সুষমা অনন্ত আহা আহা হে চিৰ সুন্দৰ আহা ঋতুৰাজ বসন্ত। চিৰসুন্দৰ ঋতুৰাজ বসন্ত আকৌ এবাৰ আহি উদয়াচলত দেখা দিলেহি। ধৰাতলৰ শত শত আকুল প্ৰাণে ঋতুৰাজক আৱাহনী গীতেৰে স্বাগতম জনাইছে। পচোৱা বতাহে গছ বিৰিখৰ শুকান পাতবোৰ সৰাই লঠঙা কৰিছিল। এতিয়া শ্যামল কুঁহিপাতে বন বননিৰ চিৰসেউজীয়া অপৰূপ ৰূপ উজ্বলাই তুলিছে। প্ৰকৃতিৰ অকৃপণ দান নৈসৰ্গিক সৌন্দৰ্যৰে আমাৰ পৃথিৱী এতিয়া যেন এক ভুৱন মোহিনী ষোড়শী গাভৰু, নহয়নে নাহৰ? হয় তগৰ, তুমি মোক ইংৰাজ কবি P.B. শেলীৰ কবিতা এটিলৈ মনত পেলাই দিলা। Make me thy lyre, even as the forest is. What if my leaves are falling like its own? The tumult of thy mighty harmonies, the trumpet of a prophecy. O wind, if winter comes, can spring be far behind? বাহ নাহৰ, খুব সুন্দৰকৈ আবৃত্তি কৰিলা। এই বহাগৰ ফূৰ্তিতে নিশ্চয়কৈ আমাৰ গাঁৱৰ জীয়ৰী বোৱাৰীহঁতে মনৰ হেঁপাহতে গীত গাই গাই জেং বিহু নাচে। আহাচোন নাহৰ, আহাচোন বকুল, আমিও নাচোঁ। প্ৰথমে ঈশ্বৰে সৃষ্টি সৰজিলে, ঐ তাৰ পাছত সৃজিলে নাম। এই বিহুৰে দেৱতা দাই নধৰিবা, ঐ গাই যাওঁ বতৰৰ নাম। বিহুতি আদৰৰ জিকিক জিকিক, বিহুতি সাদৰৰ জিকিক জিকিক, বিহুতি অসমৰ প্ৰাণে এনো
মানে নমন চাই ফুটলা খালে নমন চাই ফুটলা চাই ফুটলা হে নৈ কাষৰীয়া পকা জলকীয়া ঐ ৰাঙলী ভাত খাই হে অতি মৰমৰে বহাগৰ বিহুতি ঐ হাততে মলঙি যায় ছাতিয় নাঙু পৰে বেলি ঘূৰি ধুপৰে বেলি ঘূৰি ধুপৰে বেলিঙতে গধূলি হয় আমাৰ বিহুখনি সামৰণি মাৰিছো ঘৰা ঘৰি যাবৰে ঘৰা ঘৰি যাবৰে ঘৰা ঘৰি যাবলৈ ঘৰা ঘৰি যাবৰে প্ৰকৃতিয়েই হ'ল বিশ্ব খনিকৰ। এই অদৃশ্য শিল্পীৰ অদৃশ্য তুলিকাই যেন পৃথিৱীৰ কেনভাছত ঋতুৰাজ বসন্তৰ অনিন্দ সুন্দৰ ৰূপ জীৱন্ত কৰি তুলিছে। কৃষ্ণচূড়াৰ থোপাথুপি ফুলৰ শোভাই সিহঁতক কল্পনাৰ সপোনপুৰীলৈ হাত বাউলি মাতে। সেই শিহৰণ অন্য ঋতুৱে দিব নোৱাৰে। আমাৰ অতিকে আদৰৰ ডক্টৰ ভূপেন হাজৰিকাৰ গীতবোৰৰ মাজেৰে বহাগ বিহুৱে এক অনন্য ৰূপ লাভ কৰিছিল। তেখেতৰ গীতত সীমাই বান্ধিব নোৱাৰা অসম আৰু অসমীয়াৰ মানচিত্ৰখন উজ্জ্বল হৈ আছে। গীতৰ কথাই নহয়, তেওঁৰ সুৰেও অমলিন কৰি ৰাখিছে সেই মানচিত্ৰ। তেখেতে কৈছিল, ঢোলৰ চেৱে চেৱে সুদা ভাত খাই বছৰে বছৰে টুটি গ'লে এটা জাতি জানো বাচি থাকিব পাৰে? তেখেতে গাইছিল, বহাগ মাথো এটি ঋতু নহয়, নহয় বহাগ এটি মাহ। বহাগ মাথো এটি ঋতু নহয়, নহয় বহাগ এটি মাহ। অসমীয়া জাতিৰ আয়ুস ৰেখা গণজীয়নৰ ইশা, গণজীয়নৰ ইশা, গণজীয়নৰ ইশা। কেতেকীয়ে এনালে বিনালে মৰমী বিহুটিৰ কথাকে ক'লে। কুলি কেতেকীয়ে এনালে বিনালে মৰমী বিহুটিৰ কথাকে ক'লে। মোৰ মন আকৌ হ'ল কিবাটো, মোৰ মন আকৌ হ'ল কিবাটো বিহু মাৰিবলৈ। একুলি কেতেকীয়ে এনালে বিনালে মৰমী বিহুটিৰ কথাকে ক'লে। অসমৰ আকাশত সেইয়া কাকতৰ চিলা নে বৰদৈ চিলা? বৰদৈ চিলানে ফুলদৈ চিলানে অসমৰ আকাশত বৰ বৰ চিলা। বৰদৈ চিলানে ফুলদৈ চিলানে অসমৰ আকাশত বৰ বৰ চিলা। চিলাৰাইৰ চিলানে কাকতৰ চিলানে কাকতত কাকা ভুৱা পৰিকল্পনা। চিলা নেখেনে ৰঙা নীলা চিলা নেহাঁহিয়াতৰ পাত্ৰ ধোদৰ পচলা। গৌবৰ ঠোঁট যেন তেজ হে খনা ফেন যেন লাগিছে চকুৰে নমনা। অসমীয়া এইবোৰ ভাবি চাবৰ বহাগেই বতৰ কি জানে
बोलो हाय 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 रे हाय ने बोलो हाय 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 हाय। প্ৰকৃতি আৰু মানুহৰ মাজৰ এয়া চিৰন্তন এনাজৰীয়ে বান্ধি ৰখা নিবিড় সম্বন্ধ। বসন্তৰ আগমনত প্ৰকৃতি ৰূপে ৰসে গন্ধে সঞ্জীৱিত হ'ল। বাৰে বৰণীয়া বনফুলৰ মদিৰ সুবাসে দশদিশ আমোলমোল কৰিলে। প্ৰভাতী পক্ষীৰ মৌ মিঠা কাকলিয়ে আৰু মধুকৰৰ গুঞ্জনে লগতে অচিন ফুলৰ চিনাকি সুগন্ধই অবু শিহৰণ তোলে। তেতিয়াই উমান পাওঁ বসন্ত আহিল। বিহু বুলিলেইতো হেঁপাহ আৰু সোঁৱৰণি, ঢোলৰ চেৱত মেঘৰ গুমগুমনি, পেঁপা গগনাৰে চৰাই চিৰিকটিৰে জীৱন্ত হৈ থকা এক প্ৰকৃতি। এই প্ৰকৃতি এনেদৰেই ৰগ। বহাগ সদায়েই হৈ ৰগ গণজীৱনৰ সাহ আৰু প্ৰেৰণা। অসমীৰ বৰচোতালত আনন্দ উৎসাহৰ জোৱাৰ উঠিছে। একেই উল্লাসৰ একেই আৱেগ অনুভূতিৰে ঋতুৰাজক স্বাগতম জনোৱাৰ অপূৰ্ব আয়োজন কৰোঁ আহা। আমাৰ কাৰ্বি, বড়ো, ৰাভা, তিৱা, আহোম, মিচিং, দেউৰী, সোণোৱাল সকলো বাই ভনীকে মাতা। আহা আহা, আমি অসমীৰ চোতালত বৰ সংস্কৃতিৰ পোহাৰ মেলোঁ।
আমি অসমী